কামরূপ একাডেমিত সাফাই অভিযান কার্যসূচী 1991 প্রাক্তন শিক্ষার্থীর উদ্যোগত সাফাই অভিযান চলা হয়েছে বন্ধু 91 শীর্ষক প্রাক্তন শিক্ষার্থীর সংগঠনের এই কার্যসূচী অভিযানত সহযোগ আগবাইছে গুয়াহাটি পৌর নিগমে কার্যসূচীত অংশগ্রহণ করেছে পৌরপতি মৃগেন হরণিয়া কামরূপ একাডেমির 1991 ব্যাচের প্রাক্তন ছাত্র আছিল মৃগেন হরণিয়া হয় আমি এই বিদ্যালয়ৰ কামৰূপ একাডেমি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আমি 91 বেচৰ আমি প্ৰাক্তন ছাত্ৰ আমি এটা সংগঠন আমি প্ৰতিষ্ঠা কৰিছিলোঁ বন্ধু 91 বুলি আৰু গুৱাহাটী পৌৰ নিগমৰ সহযোগত আজি আমাৰ বিদ্যালয়খনে প্ৰথম কাৰ্যসূচী হিচাপে আমি স্বচ্ছতা অভিযান আমি লৈছোঁ আমাৰ চিন্তাধাৰা এনেকুৱা আছে যে আমি প্ৰতিটো শিক্ষা অনুষ্ঠানত যিবোৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে নিজৰ নিজৰ পঢ়ি অহা এই বিদ্যালয়সমূহৰ যে স্বচ্ছতাৰ ক্ষেত্ৰত অলপ হ'লেও প্ৰতি মাহত যদি এবাৰ বা দুবাৰ যদি নজৰ যায় তে নিশ্চয়কৈ বিদ্যালয়ৰ ভিতৰ পৰিৱেশখিনি চাফ চিকুণ কৰি হৈ থাকিব পাৰিব সেইকাৰণে মই সমূহ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক আমি আহ্বান জনাইছোঁ যে নিজে পঢ়ি অহা বিদ্যালয়সমূহত চাফ চিকুণ কৰাৰ ক্ষেত্ৰত এটা দিন যে দি তেওঁলোকে যেন স্বচ্ছতা কৰি ৰাখিব পাৰে সেই এটা আমি মানে মানে এটা মেছেজ দিয়াৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু আমিও এই কামৰূপ একাডেমিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি স্বচ্ছতা আছে সেই স্বচ্ছতাৰ আমি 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 চকু দিম আৰু গুৱাহাটী পৌৰ নিগমে আজি ইয়াতে সহযোগ কৰিছে গুৱাহাটী পৌৰ নিগমৰ আমাৰ অভিযন্তা আৰু আমাৰ কৰ্মচাৰীসকলৰ সহযোগত আমি ইয়াতে আজি স্বচ্ছতাৰ অভিযান আমি কৰিছোঁ তো নিশ্চয়কৈ এনেধৰণৰ শিক্ষা অনুষ্ঠানৰ স্বচ্ছতাৰ ক্ষেত্ৰত যদি কোনোবা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে ব্যৱস্থা গ্ৰহণ কৰি গুৱাহাটী পৌৰ নিগম আমাক জনায় তো নিশ্চয়কৈ তেওঁলোকক আমি সহযোগ কৰাৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰিম তো এনেধৰণৰ ব্যৱস্থাৰে আমি প্ৰতিটো শৈক্ষিক পৰিৱেশ যেন সুস্থ পৰিৱেশত হয় ঠিক সেইকাৰণে আমি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ আগন্তুক দিনত আৰু অধিক এই স্বচ্ছতাৰ ক্ষেত্ৰত আমি পদক্ষেপ গ্ৰহণ কৰোঁ সেইটো এটা আছে আৰু আমাৰ যিটো আমাৰ আমাৰ শিক্ষানীতিত আৰু প্ৰাক্তন ছাত্ৰীসকলে বিভিন্ন ধৰণৰ আমাৰ তেতিয়া এটা হেৰি হৈছে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰাক্তন ছাত্ৰীসকলে বহুখিনি আজি সমাজত পৰিচিত হৈছে বহুতে ভাৰতৰ বাহিৰতো কাম কৰিছে তেওঁলোকৰ পৰা কিছু যদি আমি অনুদানে যিবিলাক আমাৰ স্কুল আমাৰ বিদ্যালয় উন্নতি কৰাৰ প্ৰয়োজনীয়তা আছে তাতে যদি তেওঁলোকে অনুদান হিচাপে বা তেনেধৰণৰ সহায় সহযোগ কৰে তো নিজৰ শিক্ষা অনুষ্ঠানৰ লগত আমাৰ এই উন্নতি হ'ব সেইকাৰণে এই শিক্ষানীতিত এই অন্তৰ্ভুক্ত কৰিছে আৰু আমিও ইয়াৰ পৰা আমি ইয়াৰে যিবিলাক এইবাৰ ভাল ফলাফল কৰিছে তেওঁলোকক আমি এক সম্বৰ্ধনা জনাইছোঁ আৰু আগন্তুক দিনত আৰু আমাৰো কিছু আমাৰ ছাত্ৰসকল আছে যিসকলে আৰ্থিকভাৱে অলপ টনকিয়াল আছে তেওঁলোকৰ পৰা আমি কিছু অনুদান লৈ বিদ্যালয়ৰ কিছু আন্তঃগাঁথনিৰ হওক বা কিছু তেওঁলোকৰ আচবাবৰ ক্ষেত্ৰতে হওক আমি কিছু ব্যৱস্থা গ্ৰহণ আমি কৰাৰ কাৰণে আমি এটা চিন্তা চৰ্চা কৰি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।